हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालू ब्लॉगर आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো ৰেচিপিটো হৈছে পুৰ পিঠা আৰু পুৰ পিঠা মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো আহকচোন আমি ভিডিওটো আৰম্ভ কৰো ইয়া লৈছো মই সুজি এবাটি আৰু ইয়া লৈছো মই শুকান নাৰিকল এটা শুকান নাৰিকলটো মই ঠুকনিত ঠুকি লৈছো আৰু ইয়া লৈছো চেনি আৰু ইয়া এলাচি পাউডাৰ এতিয়া মই গেছত কেৰাহী বহাই দিছো আৰু কেৰাহীখন গৰম হ'বলৈ দিছো কেৰাহী গৰম হৈ গৈছে আৰু কেৰাহীত এতিয়া মই সুজি দি দিছো আৰু এই সুজিখিনি মই অকমান ৰঙচুৱাকে ভাজি লম এয়া এতিয়া সুজিখিনি অকমান গৰম হৈ গৈছে আৰু ইয়াত মই 2-3 চামুচ মান ঘি দি দিম আৰু আপোনালোকো ঠিক তেনেকে 2 পৰা 3 চামুচ ঘি দি লব আৰু ঘি দিয়াৰ পিছত আকৌ এবাৰ লৰাই আপোনালোকে ভাজি লব এয়া এতিয়া সুজিখিনি মোৰ ভাজি হৈ গৈছে আৰু এতিয়া মই ইয়াত এড কৰিম নাৰিকল মই যেখিনি ঠুকনিত ঠুকি থৈছিলো সেই ঠুকনিত ঠুকি থোৱা নাৰিকলখিনি মই এতিয়া সুজিৰ সৈতে আকৌ মই ভাজি লম এতিয়া সুজি আৰু নাৰিকল ভাজি হৈ গৈছে এতিয়া মই ইয়াত এড কৰিম এলাচি পাউডাৰ আৰু এড কৰি দিছো ইয়া চেনি চেনি মই সোৱাদ অনুসৰি দিছো আপোনালোকো ঠিক তেনেকে সোৱাদ অনুসৰিয়ে দিব আকৌ মই এতিয়া মিক্স কৰি লৈছো সুজিৰ সৈতে এয়া এতিয়া মোৰ সুজিৰ এইখিনি ৰেডি হৈ গল আৰু এতিয়া মই এখন কাঁহীত উলিয়াই লম আৰু কাঁহীত উলিয়াই মই এইখিনি ঠাণ্ডা কৰি লম এটা মই কাঁহীখনত উলিয়াই হৈ গল আৰু এইখিনি এতিয়া মই ঠাণ্ডা কৰি লম এটা ময়দাৰ বেটাৰখিনি লৈ লৈছো এইখিনি মই আকৌ এবাৰ ভালকে মঠি লম এইখিনি মই আপোনালোকৰ ময়দাখিনি প্ৰায় মঠাৰ পিছত আধা ঘণ্টামান ৰেষ্ট দিছিলো আৰু এতিয়া দেখিছো অকমান ঢিলা হৈ আছে গতিকে ইয়াত অলপ ময়দা দি পেলেনে এইখিনি আকৌ মই মঠি লম এয়া মই এনেকে মঠি লৈছো ঠিক তেনেকে আপোনালোকো মঠি লব ভালকে যিমানে কোমল হ'ব সিমানে ভাল হ'ব আৰু আপোনালোকে কোমলকে মাৰিবলৈ বিচাৰি লব এয়া মই এতিয়া ময়দাখিনি এনেকে সৰু সৰুকে চিঙি লৈছো আৰু এয়া মই এনেকে বেলি লৈছো আৰু মই অকমান পাতলকে বেলি লম আপোনালোকক দেখুৱাইছো মই এয়া মোৰ বেলি হৈ গল ৰুটিখন বনাবলে এটা এয়া এনেকুৱা মাৰ্কেটৰ পৰা প্লাষ্টিকৰে পায় মই এনেকুৱা এটা লৈ লৈছো আৰু এতিয়া এই যিখন ৰুটি মই বনাই লৈছো সেইখন ইয়াত মই এতিয়া দি দিছো এয়া আৰু ৰুটিখন মই এই যেটো হাস আছে হাসখনত কৈ মই অলপ ডাঙৰকৈ ৰুটিখন বেলিছো আৰু মই আপোনাৰ যেটো সুজিৰ বেটাৰ বনাই থৈছিলো এতিয়া সেই সুজিৰ বেটাৰখিনি ইয়াৰ মাজত মই এটা দি দিম এয়া অকমান সৰহৰকে দিম সৰহকে দিলে মানে অকমান খাবলৈ ভাল হয় আৰু একেবাৰে কমকে দিলে ভাল নালাগিব গতিকে এনেকে সৰহকে অকমান দি লব আৰু এয়া এনেকে প্ৰেছ দি এইটো যেনেকে এতিয়া ৰুটিৰ এই সাইডটো বেছিকে বাঢ়ি আছে ন এই বেছিকে বাঢ়ি থকা কোন আপুনি এনেকে হাতেৰে এয়া আপোনালোকে এনেকে এৰুৱাই লব আৰু এয়া ধুনীয়াকৈ আপোনাৰ এই ৰুটি হৈ গল মই এইখিনি গুটেখিনি এইটো ষ্টাইলতে বনাই লম আৰু আপোনালোকো ঠিক তেনেকে বনাই লব এয়া মোৰ এতিয়া ৰেডি হৈ গল আৰু এতিয়া মই এইখিনি ভাজি লম এয়া এতিয়া তেল গৰম হৈ গৈছে আৰু তেলত মই এয়া দি দিছো আৰু এইখিনি মই ৰঙচুৱাকে ভাজি লম এয়া মোৰ এতিয়া পিঠাখিনি ৰেডি হৈ গল আৰু এতিয়া মই এখন প্লেটত উলিয়াই লম আৰু এনেকৈ গুটেই পিঠাখিনি মই এতিয়া ভাজি লম এয়া মোৰ পুৰ পিঠা ৰেডি হৈ গল আৰু আপোনালোকে এনেকৈ ঘৰতে বনাই খাই চাব আৰু যদি মোৰ ভিডিওটো ভাল লাগিছে তেনেহলে লাইক কমেন্ট প্লাস সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব